মহানগরীর কংগ্রেসের নির্বাচনী প্রচার পুনপটিয়াকৈ আমি জিতেন্দ্র সিংহৰ মন্তব্য আগবঢ়াইছো। कांग्रेस ज्वाइन करी एक्स मिनिस्टर रहे उन्होंने कांग्रेस ज्वाइन करी। कल भी जो कार्यक्रम पूरे हमारे प्रदेश में हो रहे हैं उनके अंदर भी कांग्रेस ज्वाइन कर रहे हैं, लेकिन आज भी 200 लोग आज भी ज्वाइन कर रहे हैं। लेकिन जो लोग भारतीय जनता पार्टी में ज्वाइन कर रहे हैं उसके पीछे क्या राज है? बीजेपी एक वॉशिंग मशीन बन चुकी है। ईडी पहुंच जाती है, आजकल बहुत वायरल हो रहे हैं वीडियो, ईडी पहुंच जाएगी, सीबीआई पहुंच जाएगी, सीएम विजिलेंस पहुंच जाती है और तुरंत उनको ले जाते हैं। तो लेकिन जो राजनीति के अंदर डर की राजनीति नहीं होती है। कोई भी नेता अगर डर गया तो वो मर गया। तो अगर जो डर गया है और भारतीय जनता पार्टी के डर में आ गया है, वो कांग्रेस छोड़ के गया है या अन्य दल छोड़ के गया है, तो वो फिर कभी नेता नहीं रहेगा। आपने देखा कल एक फोटो बहुत वायरल हो रही थी जिसमें हमारे एक माननीय पूर्व विधायक भी थे और वर्किंग प्रेसिडेंट भी थे राणा गोस्वामी जी, जो मंच के ऊपर बैठते थे उनको आज नीचे जमीन पर बिठा रखा है और उनकी शक्ल आप देखेंगे तो मुझे बहुत दुख होता है उनका। तो अपने घर में जो मान और सम्मान और रिस्पेक्ट जो मिलता है वो कभी किसी को और कहीं नहीं मिल सकता। लेकिन डॉक्टर हिमंत बिस्वा शर्मा बार बार बोल रहा है कि भूपेन बोरा और देवव्रत सैकिया भी आएगा बीजेपी में ज्वाइन करेंगे। देखिए माननीय मुख्यमंत्री महोदय हेमंत बिस्वा शर्मा जी, इनकी राजनीति झूठ की राजनीति रही है। जब से इनने अपनी राजनीति शुरू करी है, जब से इनने झूठ के अलावा कुछ नहीं बोला। वो जरूर हमारे कांग्रेस के व्यक्ति थे और उनने जिस तरह की राजनीति उस समय से जो शुरू करी है और जिस तरह से सबसे पहले डर के, सीबीआई के डर से, ईडी के डर से वो भारतीय जनता पार्टी में गए हैं, तो वो झूठ के अलावा कुछ नहीं बोलते। कल प्रेस कॉन्फ्रेंस है, एक सेक दिखा को डोमेन पर आपने बोला है कि आपने ओहो कल पूछ लेना, कल पूछ लेना। কংগ্ৰেছৰ প্ৰভাৰী জিতেন্দ্ৰ সিঙে কিছু মন্তব্য কৰা পৰিলক্ষিত হৈছে। নিৰ্বাচনী কেম্পেইন কংগ্ৰেছৰ চলিছে। আন কিছু খবৰ, পানীখাইটিত এটা দুৰ্ঘটনা, মহানগৰী পানীখাইটিত এটা ভয়ংকৰ পথ দুৰ্ঘটনা ঘটি গ'ল। য'ত দুৰ্ঘটনাত 4জনকৈ ছাত্ৰ গুৰুতৰভাৱে আহত হৈছে। পথৰ পৰা দ খাৱৈটাত বাগৰি পৰিছিল বিলাসী বাহন। মহানগৰীৰ এখন আগশাৰী বিশ্ববিদ্যালয়ত তেওঁলোক অধ্যয়নৰত। আৰু পানীখাইটিত ৰাজবাৰী যি ঘটনা, ব্ৰহ্মপুত্ৰৰ পাৰত বহি অত্যাধিক সুৰাপান কৰাৰ ফলতে সংঘটিত হোৱাৰ সন্দেহ কৰা হৈছে। অত্যাধিক সুৰাপান কৰি তীব্ৰ বেগত বাহনখন চলোৱাৰ বাবে দুৰ্ঘটনাটো সংঘটিত হোৱাৰ অভিযোগ স্থানীয় লোকে উত্থাপন কৰিছে। গাড়ীখন প্ৰথমতে এনে কেদিভাটাত মাল খাই আছিল, মাল খাই আহোঁতে পুৰা পিকআপত আহিছে গাড়ীখন লৈ কিনে, আহি কিনে ইয়াতে মোটামুটি 5 মিনিট ৰখিছে। ৰখাৰ পিছতে কিবা এনে চিন্তা কৰি লাহে লাহে গাড়ীখন আহি কিনে ডেইনত পুৰা একদম মস্ত ডেইনত সোমাই গৈছে। তাৰে পৰা আমি চাই আছিলোঁ, আমি মোটামুটি প্ৰায় গাঁৱৰ মানুহ আছিলোঁ, আমাৰ 4-5জন আছিলোঁ। আহি কিনে আমি দেখা পালোঁ গাড়ীখন পাল্টি হৈ গ'ল। তাৰে পিছত আহি কিনে এজন ল'ৰা মানে গাঁৱৰ ভৰিত গাড়ীখন পৰি আছে। পৰি থাকোঁতে আমি মোটামুটি 4জন মানুহে গাড়ীখন টানি পুৰা ঠেলি কিনে অকণমান উঠাই দিলোঁ। উঠাই দিয়াৰ পিছত তেওঁলোকক আমি টানি কিনে উঠাই দিলোঁ মানুহবিলাকক। উঠাই দিয়ে মানে 2জন মানুহে বহুত চোট পাইছে। মোক কৈছে বোলে, মই কৈছোঁ তেওঁলোকে কৈছে কিয় কাৰণে হৈছে, তেওঁলোকে বোলে মাষ্টৰে পঢ়ি আছে বোলে এজনে। খেলৰ খবৰ, আইপিএলত ৰাজস্থান ৰয়েলছৰ ক্ৰমাগত জয়। এতিয়ালৈকে 4খন লীগৰ খেল আৰু তাতে 4খন লীগৰ ভিতৰত 4খনতে জয় লাভ কৰি 8 পইণ্টেৰে পইণ্ট তালিকাৰ শীৰ্ষত আছে ৰাজস্থান ৰয়েলছ। শনিবাৰে জয়পুৰত অনুষ্ঠিত হোৱা মেচখনত জছ বাটলাৰৰ শতকৰ সহায়ত ৰয়েল চ্যালেঞ্জার্স বেংগালুৰুৰ বিৰুদ্ধে 6 উইকেটত জয় লাভ কৰিলে ৰাজস্থান ৰয়েলছে। প্ৰথমে বেট ধৰি বিৰাট কোহলিয়ে 113 ৰানৰ ইনিংছ আগবঢ়ায়। আৰচিবিয়ে বিৰাট কোহলিৰ ইনিংছৰ সহায়ত 20 অভাৰত সংগ্ৰহ কৰিছিল 183 ৰান। বিৰাট কোহলিয়ে 72টা বলত 113 ৰানৰ এটা দৰ্শনীয় ইনিংছ খেলে। লগতে আৰচিবিৰ অধিনায়ক ফ্যাবলুপ্লিসিৰ বেটৰ পৰা 44 ৰানৰ এটা গুৰুত্বপূৰ্ণ বৰঙণি। 184 ৰানৰ লক্ষ্য আগত লৈ ব্যাটিং কৰিবলৈ নমা ৰাজস্থান ৰয়েলছে 19.1 অভাৰতে, অৰ্থাৎ 5টা বল বাকী থাকোতে বিজয় লক্ষ্যত উপনীত হয় সহজে। ৰাজস্থান ৰয়েলছৰ হৈ জছ বাটলাৰে 100 ৰান আৰু অধিনায়ক সঞ্জু স্যামছনে 69 ৰানৰ ইনিংছৰ সহায়ত বিজয় লক্ষ্যত উপনীত হয়। বাটলাৰে 100তম আইপিএল ম্যাচত শতক অৰ্জন কৰিছে। আৰু আনহাতে শনিবাৰৰ এই ম্যাচখনত বেটত ৰান নাপালে অৱশ্যে অসম সন্তান ৰিয়ান পৰাগে মাত্ৰ 4 ৰান কৰিয়ে জছ ডালৰ বলত বিৰাট কোহলিৰ হাতত ক্যাচ তুলি আউট হ'ল ৰিয়ান পৰাগ। 4খন লীগৰ খেলত 4খনতে জয়লাভ কৰি পইণ্ট তালিকাৰ শীৰ্ষত আছে ৰাজস্থান ৰয়েলছ। তেজপুৰত বন কৰা কিখুৰি ৰহস্যজনক মৃত্যুৰ ঘটনাক লৈ ব্যাপক চাঞ্চল্য কাৰ্তিক ডুগৰ নামৰ এজন ব্যৱসায়ী ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে কিখুৰিগৰাকী হত্যাৰ অভিযোগ কাৰ্তিক ডুগৰৰ বিৰুদ্ধে চিপলোৱা অৱস্থাত উদ্ধাৰ কৰা হৈছে বন কৰা কিখুৰিগৰাকী কাৰকিক নজনুৱাকৈ মৃতদেহ নমাই হত্যাৰ কৰাৰ অভিযোগ পৰিয়ালৰ তেজপুৰৰ পৰিবাৰ নামৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ গৰাকী ডুগৰ আৰক্ষীয়ে নিজাববিয়াকৈ ৰুজু কৰিছে গোচৰ ইতিমধ্যে জেললৈ প্ৰেৰণ কৰিছে ব্যৱসায়ী কাৰ্তিক ডুগৰক কাৰ্তিক ডুগৰ নামৰ এই ব্যৱসায়ীজনক ইতিমধ্যে হুধাবুচা কৰা হৈছে কিখুৰিগৰাকী হত্যাৰ যেহেতু অভিযোগ উত্থাপন হৈছে তেজপুৰৰ পৰিবাৰ নামৰ ব্যৱসায়িক প্ৰতিষ্ঠানখনৰ গৰাকীৰ বিৰুদ্ধে অভিযোগ কিখুৰিগৰাকীৰ কেনেকৈ মৃত্যু ঘটিলে তেজপুৰত এই বিষয়টোক লৈ যথেষ্ট চাঞ্চল্য বন কৰা হিচাপে আছিল কিখুৰিগৰাকী মৃত্যু ঘটিছে কাৰ্তিক ডুগৰ নামৰ এজন ব্যৱসায়ীক ইতিমধ্যে এই ঘটনা সংক্ৰান্তত গ্ৰেপ্তাৰ আৰক্ষীয়ে কৰিছে বিহুৰ বতৰ ৰঙালী গাদৰিবলৈ এতিয়া হাজু হৈছে প্ৰতিগৰাকী অসমীয়া বিহুৰ প্ৰাক্ষণত চৰ্চিত হৈছে নলবাৰীৰ এটা ছোৱালী বিহু হুঁচৰিৰ দল দলটোৰ ঢুলীয়া নাচনী সকলো ছোৱালী যুৱতীৰ দ্বাৰা পৰিচালিত এই দলটোত কোনোবাই যদি ঢোল বজাইছে আন কোনোৱে আকৌ অন্যান্য বাদ্য বজাই এতিয়া অনুশীলনত তেওঁলোক ব্যস্ত হৈ পৰিছে দলটোত আছে ১৭গৰাকীকৈ যুৱতী আৰু তেওঁলোক বিহুলৈ বুলি এই ধৰণে হাজু হৈছে বিষয়ে এক বিশেষ ৰিপৰ্ট আগবঢ়াম আমাৰ নলবাৰী সাংবাদিক কৈলাশ টেকাৰ রঙালী দিন যিমানে চমু চাপিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে নলবাৰীতো দেখিবলৈ পোৱা গৈছে ৰঙালী বিহুক লৈ ভীষণ ব্যস্ততা উপস্থিত আছো বৰ্তমান এটা যি আসলে যুৱতীৰ বিহু হুঁচৰি দলৰ আখৰাস্থলীত আৰু যেটো ৰঙালী বিহুৰ প্ৰাক্তন আচলতে প্ৰতিটো বিহু দলে দেখিবলৈ পোৱা গৈছে যে তেওঁলোকে আখৰাত ব্যস্ত হোৱা মই প্ৰথমে সহযোগীক দেখিবলৈ আহ্বান জনাইছো এয়া হৈছে আচলতে ৰঙালী বিহুৰ যেটো দিন চমু চাপিছে তেওঁলোকে বিহুৰ বিভিন্ন প্ৰান্তৰ মঞ্চসমূহ কৰি তেওঁলোকে আচলতে বিভিন্ন অনুষ্ঠান পৰিৱেশনৰ বাবে এতিয়া তেওঁলোকে ব্যৱস্থা কৰিছে আৰু যাৰ বাবে এতিয়া আখৰাত ব্যস্ত হৈ পৰা পৰিলক্ষিত প্ৰতিগৰাকী ঢুলীয়াৰ পৰা আৰম্ভ কৰি প্ৰতিগৰাকী আচলতে যুৱতী হয় আৰু পঢ়াৰ সমান্তৰালভাৱে যদিও ক'বলৈ পঢ়াৰ সমান্তৰালভাৱে তেওঁলোকে যে অসমীয়াৰ কৃষ্টি সংস্কৃতি ধৰি ৰখাৰ চেষ্টা অব্যাহত ৰাখিছে যুৱতীসকলে মই প্ৰথমে তেওঁলোকৰ অনুষ্ঠান কিছু দেখুৱাবলৈ আহ্বান জনাইছো ভাবে এতিয়া এনেদৰে দেখিবলৈ পোৱা গৈছে যে যুৱতীসকলে তেওঁলোকৰ যি আচলতে বিহুত পকাল খুৰাই নাচৰ বাবে এতিয়া তেওঁলোকে আখৰত ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে। পৰিৱেশ দেখুৱাইছো, সমান্তৰালভাৱে কথা পাতিবলৈ চেষ্টা কৰিম। অকমান আপোনাৰ ওচৰলৈ আহিছো, কি নাম আপোনাৰ? শ্ৰীকৃতিকা দিগাকতি। কেতিয়াৰ পৰা আপুনি জড়িত হৈ আছে বিহুত? বহুত সৰুৰ পৰাই আছো আৰু, কম বেছি ৫-৬ বছৰৰ পৰা। কি না আপোনাৰ এইবেলি প্ৰথম বনে জিয়াবাৰৰ বাবে এইটো প্ৰথমবাৰৰ বাবে? কি নাম আপোনালোকৰ দলটো? আখৰা বিহু, ছোৱালী বিহু, সৰি দল আখৰা ছোৱালী বিহু। যোৱা বছৰলৈ যোৱা বিলু আপোনালোকে কৰিছিল, কেনধৰণে সহাৰি কেনেকুৱা পাইছিল? বহুত ভাল, আৰু মানে বহুতে মানে সাপোর্ট কৰিছে আমাক। আমি মানে আগক লগে হয়তোই উইশ কৰিম যাতে আমাৰ আপোনালোকে ছোৱালী হয়। আমি ফুলিয়া আছে, ফুলিয়া যুৱতী ফুলিয়া কৰা কিছ। মই আপোনাৰ ওচৰত অকন মানিছো। কি নাম আপোনাৰ? মোৰ নাম বন্দনা দাস। কি কি আপুনি বাদ্য বজাব জানে? থলৰ উপৰিও, থলৰ উপৰিও আপোনাৰ নাগৰা, কুৰকুৰি, তাল এইবিলাক বজাব জানো আৰু। বিহুত ব্যৱহৃত প্ৰতিবিধ বাদ্য বজাব জানে? খুতুলি, বাঁহী, ঢোল এইবিলাক বজাব জানো। সহাৰি কেনেকুৱা? আপোনালোক প্ৰতিগৰাকী যুৱতী হয়, আপোনালোকে নিশ্চিতভাৱে অধ্যয়ন কৰি আছে। অধ্যয়নৰ সমান্তৰালভাৱে যদি ক'বলৈ যে অধ্যয়নৰ সমান্তৰালভাৱে কৃষ্টি সংস্কৃতি ধৰি ৰখাৰ এক প্ৰয়াস চেষ্টা চলাইছে, কি ক'ব, কেনেকুৱা অনুভৱ? মানে এতিয়া আগতে বিহু বহুত ভালে আছিল, এতিয়া মানে আমাৰ নামনি অসমত আৰু মনি আছিল যদিও এতিয়া বৰ্তমান নোহোৱা হৈ যায় আছে। গতিকে আমি যদি এতিয়া নতুন প্ৰজন্মখিনি এইখিনি হাতত তুলি নলওঁ দায়িত্বখিনি, গতিকে পিছত এইবিলাক কৰিব আৰু। নিশ্চিতভাৱে নতুন প্ৰজন্মৰ হাতত যথেষ্ট দায়িত্ব আছে। আপোনাৰ ওচৰলৈ আহিছে, আপুনিও ধুনীয়াকৈ ঢোল বজাইছে। ঢোলৰ উপৰিও অন্য কিবা বাদ্য বজাব জানে নেকি? হয় জানো, বাঁহী বজাব জানো, প্লাছ পেঁপা বজাব জানো, আৰু বিহুৰ লগত জড়িত কিছুমান বস্তু ধৰি লওক গগনা এইবিলাকো বজাব জানো। প্ৰতিগৰাকী যুৱতী যদি ক'বলৈ যে প্ৰতিগৰাকী যুৱতী অধ্যয়ন কৰি আছে, অধ্যয়নৰ সমান্তৰাল ভাৱে তেওঁলোকে যে অসমীয়াৰ স্বাভিমান আচলতে ৰঙালী বিহুক তেওঁলোকে ধৰি ৰখাৰ চেষ্টা চলাইছে। আন এগৰাকী নাচনী আছে, কি কবা? কি বুলি ক'ম আৰু, মানে যোৱা বছৰ বিহুতে আমি ভাবিছো বোলে ইয়াত যিহেতু আমাৰ নলবাৰী খিনি মানে ডিষ্ট্ৰিক্টত আমাৰ ছোৱালী হুঁচৰি দল নাই, আপাৰ আছামত আছে। আমি ভাবিছো বোলে এনেকে দল এটা গঠন কৰো, যিহেতু ল'ৰাবিলাকে জানে নেকি, আমি ছোৱালী বিলাকতো আগবাঢ়িব লাগে। সেইকাৰণে ভাবিছো এনেকে দল গঠন কৰো আৰু। অকনমান যদি সেই বিহুৰ হুঁচৰিয়ে হওক বা হলি গাই বিহুৰে বিৰিণা বাতে হমনি। আৰু এই মুহূৰ্তত আকৌ নিৰ্বাচনৰ খবৰ। পদুলিয়ে পদুলিয়ে এতিয়া নিৰ্বাচনী কেম্পেইন চলিছে। কংগ্ৰেছে এই মুহূৰ্তত ঘৰে ঘৰে গৈ নিৰ্বাচনী কেম্পেইন কৰিছে, আৰু এই মুহূৰ্তত তাৰে কিছু দৃশ্য আমি দেখুৱাইছো। জিতেন্দ্ৰ সিং এয়া কংগ্ৰেছৰ অসমৰ প্ৰভাৰী, মীৰা বৰঠাকুৰক লগত লৈ গুৱাহাটী ঘৰে ঘৰে নিৰ্বাচনী প্ৰচাৰ চলা পৰিলক্ষিত হৈছে। আমি দেখুৱাইছো এই মুহূৰ্তত বিপুল বৰ্মন আছে আমাৰ সৈতে। বিপুল বৰ্মন, বিশিষ্ট ব্যক্তিসকলৰ ঘৰে ঘৰে যোৱা পৰিলক্ষিত হৈছে। হয় গীতাশ্ৰী, এই মুহূৰ্তত জিতেন্দ্ৰ সিং তত্বাৱধায়ক আৰু লগতে প্ৰাৰ্থী মীৰা বৰঠাকুৰ গোস্বামী আৰু সাংসদ আব্দুল খালেক, কাৰ্যকৰী সভাপতি জাকিৰ হোসেন চিকদাৰ, ছয়গাঁৱৰ বিধায়ক ৰেকিবুদ্দিন আহমেদ, তেখেতসকলে অনুৰাধা শৰ্মা পূজাৰীৰ বাসগৃহলৈ আহিছে, আৰু এইধৰণে পাঞ্জাবাৰীত তেখেতসকলে ভোট বিচাৰিছে, আৰু ইয়াত তেখেতসকলে কথা পাতিলে, মত বিনিময় কৰিলে। মীৰা বৰঠাকুৰক বা জিতেন্দ্ৰ সিঙক, আব্দুল খালেকক ওচৰতে পাই অনুৰাধা শৰ্মা পূজাৰী তেখেতেও খুব আনন্দ অনুভৱ কৰিছে, আৰু বাসগৃহৰ পৰা এতিয়া ওলাই আহিছে। আমি কি ধৰণে কি মত বিনিময় কৰিলে মীৰা বাইদেউকে সুধিব বিচাৰিছো। বাইদেউ, অনুৰাধা বাইদেউক পালে? আজি আমি অনুৰাধা বাইদেউ, যাৰ কলমত গোটেই অসমত বহুত মেছেজ যায়, আজি সেই বাইদেউৰ পৰাই সঁচা আৰু ন্যায়ৰ কলমৰ যাতে যাত্ৰা হ'ব। আমাৰ যিবিলাক আজি আমি গেৰাণ্টি দিছোঁ, এইবিলাক সঁচা যিখিনি ন্যায় আমাৰ গেৰাণ্টি আছে, এইখিনি প্ৰতিষ্ঠা ল'ব, আৰু কংগ্ৰেছৰ আমোলত পুনৰ ৰাষ্ট্ৰ নিৰ্মাণৰ ধাৰাটো আমি ঘূৰাই আনিব পাৰিম। কিন্তু আজি লগ পালে অনুৰাধা বাইদেউক, কি কথা পাতিলে? নাই, আমি তেওঁৰ আশীৰ্বাদ বিচাৰিলোঁ, আৰু গেৰাণ্টি কাৰ্ডখন জিতেন্দ্ৰ সিং চাহাবে তেখেত হেণ্ডঅভাৰ কৰিলে, তেখেতে চহী কৰি দিলে, আৰু এইটো এটা ভাল শুভ আৰম্ভ বুলি আমি ভাবোঁ। আজি মহানগৰীত আজি এই পবিত্ৰখনত আমি গেৰাণ্টি ডিষ্ট্ৰিবিউশ্যন কৰাৰ সময়ত তেখেতৰ ঘৰৰ পৰা আমি আৰম্ভ কৰিম। কেনেকুৱা হ'ব ৰিজাল্ট গুৱাহাটী? বহুত ভাল হ'ব, বহুত। ছয়গাঁও সমষ্টিত সেইটোতো আমি লিড দিম, এইটো খাটাং আৰু ধৰূপ প্ৰত্যেকবাৰে দি আহিছোঁ। আমি ভাল লিড দিম, আমি 3টা টাৰ্মত লিড দি আহিছোঁ, এইবাৰ সৰ্বাধিক লিড কৰিম। ৰেকিবুদ্দিন আহমেদে কৈছে তেখেতৰ ছয়গাঁও সমষ্টিত এবাৰ সৰ্বাধিক অভিলেখ ভংগ কৰি লিড দিব বুলি কৈছে, আৰু এইধৰণে গুৱাহাটী লোকসভা সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থী, বিৰোধী ঐক্যমঞ্চৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰ গোস্বামীয়ে তত্বাৱধায়ক জিতেন্দ্ৰ সিঙৰ লগত লৈ, বৰপেটা সমষ্টিৰ সাংসদ আব্দুল খালেক তেখেতসকলৰ লগত লৈ, পৃথ্বীৰাজ চাথে আছে, ৰেকিবুদ্দিন আহমেদ আছে, জাকিৰ হোসেন চিকদাৰ, তেখেতসকলে ঘৰে ঘৰে গৈ এইধৰণে ভোট বিচাৰিছে। আৰু এই মুহূৰ্তত পাঞ্জাবাৰীত অনুৰাধা শৰ্মা পূজাৰী বাসগৃহৰ পৰা ওলাই আহিয়ে আন এঘৰত সোমাইছে, আৰু এনেধৰণে দেখিছে। এয়া পোনপটীয়া সম্প্ৰচাৰ আমাৰ কেমেৰামেন তুষাৰে দেখুৱাই আছে যে কেনেধৰণে বিৰোধী ঐক্যমঞ্চৰ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে ভোট বিচাৰিছে গুৱাহাটী মহানগৰীত মুঠৰ ওপৰত নিৰ্বাচনৰ দিন যি ধৰণে সমু চাপিছে এতিয়া ৰণকৌশল বা নিৰ্বাচনী প্ৰচাৰ তুংগত উঠিছে আমি দেখিছো যথেষ্ট সংখ্যক মণ্ডল ডাঙৰিয়াও আহিছে গোৱালপাৰা পূবৰ পশ্চিমৰ বিধায়ক মণ্ডল ডাঙৰিয়া যারা ক্যাম্পেইনিং কৰি আছে ককচোন হয় আজি আমি মীৰাবাই ঠাকুৰ বাইদৰ লগত আমি গুৱাহাটীতে ক্যাম্পেইনত আছো আমাৰ লগত জিতেন্দ্ৰ সিং ডাঙৰিয়া আছে জিতেন্দ্ৰ সিং ডাঙৰিয়াই ঘৰে ঘৰে যে ৰাহুল গান্ধীৰ গ্যারান্টি কংগ্ৰেছৰ যে গ্যারান্টি চাই আছে এটা গ্যারান্টি সেই গ্যারান্টি আমি ঘৰে ঘৰে দি আছো আৰু প্ৰত্যেকজন ভোটাৰক প্ৰত্যেকটো পৰিয়ালক আমি সাক্ষাৎ কৰি আছো আৰু এই কাৰ্যসূচী আজি গুৱাহাটীত শুভাৰম্ভ কৰা হল এই শুভাৰম্ভনি অনুষ্ঠানটো উদ্বোধন কৰে আমাৰ জিতেন্দ্ৰ সিং ডাঙৰিয়া লগত আছে আমাৰ পৃথিৰাজ সাতে ডাঙৰিয়া আমাৰ জাকিৰ হোসেন সিকদাৰ ডাঙৰিয়া আমাৰ প্ৰাৰ্থী মীৰা গোস্বামী ডাঙৰিয়া আমাৰ সাংসদ আব্দুল খালেদ ডাঙৰিয়া বিধায়ক ৰেকিবুদ্দিন আহমেদ ডাঙৰিয়া গতিকে আৰু জিলা কংগ্ৰেছৰ সভাপতি নৱ তালুকদাৰ ডাঙৰিয়া আৰু সমষ্টিৰ যেহেতু বহুখিনি ইয়াতে গুৱাহাটীত পৰিছে কেনেকুৱা ধৰণৰ হ'ব তাতে নিশ্চিতভাৱে ভাল হ'ব যথেষ্ট পৰিমাণ ভাল হ'ব গোটেই অসমতে দেখা গৈছে যে বিজেপি বিৰোধী এটা বতা বলিছে গোৱালপাৰাতে বিজেপি বিৰোধী এটা বতা বলিছে আৰু মই প্ৰতিনিধিত্ব কৰা অঞ্চলৰ সমষ্টিৰ এটা অংশ গুৱাহাটী লোকসভাত থকা অংশটোতো বিজেপি বিৰোধী বতা ইতিমধ্যে আৰম্ভ হৈছে ধন্যবাদ এয়া আছিলে পশ্চিম গোৱালপাৰা সমষ্টিৰ বিধায়ক মণ্ডল ডাঙৰীয়া আৰু তেখেতে কৈছে যে তেখেতৰ সমষ্টি লুৰিত হ'ব আমি ছয় দুগৰাকী বিধায়কৰ লগত ইতিমধ্যে কথা পাতিলোঁ জিতেন্দ্ৰ সিং ডাঙৰীয়াক আমি লাইভত পাইছিলোঁ মীৰা বাইদেউকো আমি লাইভত পালোঁ আৰু এই মুহূৰ্তত আমি এনেধৰণে এই পৰিৱেশ দেখুৱাইছোঁ খালেক ডাঙৰীয়াও আছে বৰপেটা লোকসভা সমষ্টিৰ সন্মানীয় সাংসদ তেখেতে আগতে জনীয়া বিধানসভা সমষ্টিৰ বিধায়কো আছিলে গতিকে এগৰাকী অভিজ্ঞ ৰাজনৈতিক নেতা আজি এই ধৰণে গুৱাহাটী মহানগৰীত ঘৰে ঘৰে গৈ তেওঁলোকে ভোট বিচাৰিছে বৰ্তমান সময়ত পাঞ্জাবাৰীত কংগ্ৰেছৰ এই নিৰ্বাচনী প্ৰচাৰ হয় বিপুল বৰ্মন আছে আমাৰ সৈতে পোনপটীয়াকৈ আৰু ঘরে ঘরে গিয়ে প্রথমে অনুরাধা শর্মা পূজারী ঘরত দেখা গেছিল এই সতল বলে আসলে কংগ্রেস প্রার্থীগৰাকীয়ে নির্বাচনী ক্যাম্পেইন করেছে কংগ্রেসের এই গ্যারান্টি কার্ড বিতরণের কার্যসূচী আর কংগ্রেসের এই ধরনের নির্বাচনী প্রচার পাঁচটা ন্যায় ঘোষণা করা হয়েছে আর গ্যারান্টি সেই গ্যারান্টি লৈ আমি ঘরে ঘরে আহিছো কৃষকর কারণে ন্যায় শ্রমিকর কারণে ন্যায় মহিলার কারণে ন্যায় অংশীদারিত্বর ন্যায় মহিলার ন্যায় এই পাঁচটা গ্যারান্টি কার্ড আমি ঘরে প্রথমে আমি আমার সাংবাদিক অনুরাধা শর্মা পূজারী বাইদেউর ঘর আরম্ভ করেছো তারপর এটা চলি আছে আর একে সময়তে আমি গুৱাহাটী লোকসভা সমষ্টির প্রার্থী এই ধরনের নির্বাচনী প্রচার অভিযান তুঙ্গ তুলিছে কংগ্রেসেও আর এই ধরনের দেখা গেছে ঘরে ঘরে যাত্রা করে আরম্ভ করেছে অনুরাধা শর্মা পূজারীর ঘর উপস্থিত আসলে জিতেন্দ্র সিংর নেতৃত্বত গোটেই কংগ্রেস প্রার্থীগৰাকীও আর এই ধরনের ক্যাম্পেইন চলিছে পদুলিয়ে পদুলিয়ে ইয়ার সঙ্গে বিদায় লম বাতৰিৰ পৰা নমস্কার।